নমস্কাৰ এটি গুৰুত্বপূৰ্ণ আপডেট আহি পৰিছে আমাৰ হাতত অসম চৰকাৰে আজি বৈঠকত বহি এটি বিশেষ কথাৰ বিষয়ে আলোচনা কৰিছে কথাটো হ'ল যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব অসম পুলিচৰ ফিজিকেল টেষ্ট কেতিয়া হ'ব এই সকলোবোৰ কথা আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰে এখন বৈঠকত মিলিত হৈ আজি আলোচনা কৰিছে আৰু এটি ডেট মুকলি কৰিছে হয়তো আপোনালোকৰ বহুতেৰে খং উঠিব পাৰে কাৰণ আপোনালোকে ৰেগুলাৰলি পৰীক্ষা অসম পুলিচৰ আৰু গেট থ্ৰী গেট ফ'ৰ কেতিয়া হ'ব আপোনালোকে আপডেটসমূহ উপায় আছে বহুতৰে হয়তো কমেণ্টত গালি দিব পাৰে এইটো স্বাভাৱিক কাৰণ বহুতৰে খং উঠে কিন্তু এটা কথা আপোনালোকক কৈ থওঁ দিওঁ এইবোৰ আপডেট আমি অসম চৰকাৰে দিয়া সেই আপডেটৰ ওপৰত ভিত্তি কৰিহে আমাৰ ভিডিঅ'বোৰ লৈ অহা হয় গতিকে আপোনালোকে ইয়াতে দায়ীক নধৰিব আৰু ধৰিলেও উপায় নাই চ' আমাৰ এটা টাৰ্গেট থাকে যে আমাৰ যিবোৰ খবৰ পাওঁ সেইবোৰ খবৰ আমাৰ যিবোৰ আমাৰ ছাবস্ক্ৰাইবাৰ তথা যিবোৰ আমাৰ বন্ধুবৰ্গসকল সকলোকে যাতে সেই কথাবোৰ আমি জনাব পাৰোঁ আপ টু ডেট গতিকে সেইবাবেহে আপোনালোকে ভিডিঅ'বোৰ দেখা পায় গতিকে আজিৰ ভিডিঅ'টো বহুত স্পেচিয়েল এইকাৰণে কাৰণ আপোনালোকে আজি গম পাইছে যে এখন বৈঠকত মিলিত হৈছে বহুতে কৈ আছিল যে অসম পুলিচৰ পৰীক্ষা জুলাইত হ'ব আগষ্টত হ'ব ময়ো কৈ আছিলোঁ আগষ্টত হ'ব কাৰণ এইটো মই কোৱা কথা নহয় আপোনালোকে গমেই পাইছে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই য'তে যায় তাতে এটা আপডেট দিয়ে সেই আপডেটৰ ভিত্তি কৰিহে মই আপডেটবোৰ লৈ আহিছোঁ গতিকে আজি বৈঠকত মিলিত হোৱাৰ পিছত এটি প'ষ্ট কৰিছে মুখ্যমন্ত্ৰী ডাঙৰে আপোনালোকে গম পাব এই প'ষ্টটো কৰিছে ছয় ঘণ্টা হৈছে বেছিদিন বেছি সময় হোৱা নাই প'ষ্টত কি কৰিছে আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তৃতীয় আৰু চতুৰ্থবৰ্গৰ কৰ্মচাৰীৰ নিযুক্তি ৰাজ্যিক আৰক্ষীৰ উপ পৰিদৰ্শক কনিষ্টবল নিযুক্তিৰ বাবে প্ৰয়োজনীয় সকলো আনুষ্ঠানিকতা আলোচনা আৰু চূড়ান্ত কৰাৰ বাবে সংশ্লিষ্ট বিষয়াবৰ্গৰ সৈতে এখন বৈঠকত মিলিত হয় বৈঠকত পৰি শিক্ষা প্ৰক্ৰিয়াত স্বচ্ছতা বজাই ৰখাকৈ ধৰি নিযুক্তিৰ সন্দৰ্ভত সকলো বিষয় পুংখানুপুংখভাৱে আলোচনা কৰা হয় অহা বছৰৰ আৰম্ভণিতে গোটেই প্ৰক্ৰিয়াটো শেষ কৰাটো নিশ্চিত কৰিবলৈ ছেপ্টেম্বৰৰ পৰা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আপোনালোকে মন মনত পৰিছেনে মই ছেপ্টেম্বৰ বুলি কৈছিলোঁ গতিকে আজি ঘোষণা কৰি দিলে যে ছেপ্তেম্বৰত আপোনালোকৰ পৰীক্ষাসমূহ হ'ব গতিকে আপোনালোকৰ হাতত মাত্ৰ কেইটামান মাহ আছে জুলাই আগষ্ট জুলাই মাগল আগষ্ট মাজত মাত্ৰ এটা মাহ আছে আপোনালোকক পঢ়িবলৈ এটা মাহত আপোনালোকে সম্পূৰ্ণ চিলেবাছখন কমপ্লিট কৰিব লাগিব তাৰপিছত তেওঁলোক তাৰপিছত লিখিছে অহা বছৰৰ আৰম্ভণিতে স্বচ্ছতাৰে সৰ্বোচ্চ মান বজাই ৰাখি চৰকাৰী চাকৰিত ৰাজ্যৰ দক্ষ যুৱক যুৱতীসকলক মকৰল কৰাই আমাৰ অগ্ৰাধিকাৰ হ'ব বুলি মাননীয় মুখ্যমন্ত্ৰীয়ে ব্যক্ত কৰে গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কনফাৰেন্সখনত বহি আজি এইখিনি কথা আলোচনা কৰিছে ইয়াতে এটা কথা কওঁ বন্ধু বান্ধৱীসকল আপোনালোকে জানে যে বৰ্তমান ইলেকশ্যন আহি আছে নৱেম্বৰত গতিকে তাক লৈ আপোনালোকৰ এই পৰীক্ষাটো স্থগিত ৰখা হৈছে মই ভাবোঁ গতিকে যিসকল বন্ধু বান্ধৱীয়ে আপোনালোকে ভাবি আছিল যে পৰীক্ষা জুলাইত অনুষ্ঠিত কৰা হ'ব তেওঁলোকে আগষ্টত অনুষ্ঠিত কৰা হ'ব স্পষ্টকৈ আজি মন্তব্য দিলে যে আপোনালোকৰ সকলোবোৰ পৰীক্ষা কেতিয়া অনুষ্ঠিত কৰা হ'ব পৰীক্ষাবোৰ ছেপ্তেম্বৰত অনুষ্ঠিত কৰা হ'ব ইয়াত আৰু একো শোকোজা লাগিবলগীয়া নাই কাৰণ আগষ্টত পৰীক্ষা নহয় জুলাই মাহত বানপানী বুলিয়ে ক'লে গতিকে বহুতৰ মনত কনফিউজন লাগি আছিল যে পৰীক্ষা কেতিয়া হ'ব মই আপোনালোকক ভিডিঅ'টো দেখুৱাই দি আছোঁ আৰু কি কৰিছে নমস্কাৰ এটি গুৰুত্বপূৰ্ণ আপডেট ত আপোনালোকে ভিডিঅ'টো দেখা পালে ভিডিঅ'টোত তেওঁলোকে স্পষ্টকৈ বৈঠকত আলোচনা কৰিলে যে ছেপ্তেম্বৰত পৰীক্ষাবোৰ পতা হ'ব গতিকে বন্ধু বান্ধৱসকল ভাল খবৰ আপোনালোকৰ কাৰণে এতিয়া আৰু কোনো ধৰণৰ সংকোচ নাই আপোনালোকক ডাইৰেক্ট লাইফ প্ৰুফ দেখাই দিলোঁ চ' ইয়াৰে ইয়াৰ পিছতো যদি কোনোবাই কিবা কমেণ্টত গালি দিব আছে দিব পাৰে এইটো নিশ্চয় কথা কোনো কথা নাই ছ' আজিলৈ মানে অন্য এটা ভিতৰত আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম